আজি ছানডে' হয় আৰু এটা নতুন ব্লগ বনাম বুলি ভাবিলোঁ ব্লগ মানে কি আজি বেলেগ এটা ধৰণৰ ভিডিঅ' হ'ব মই এটা ছাৰপ্ৰাইজ প্লেন কৰি আছোঁ মানে মেডামৰ কাৰণে আৰু তেওঁ গম নাপায় কি ছাৰপ্ৰাইজ হ'ব আপোনালোকে ভিডিঅ'টো যদি ফাৰ্ষ্টতে একে লাষ্টৰ পৰা চাই আছে তেতিয়া গম পাব কিন্তু তেখেতে গম নাপায় কি ছাৰপ্ৰাইজ প্লেন কৰিছোঁ আৰু ফাৰ্ষ্ট মানে আমি ক'ৰবাত ছানচেট চাব যাম ফুৰিব যাম আৰু তেনেকৈ লৈ যাম তাৰপিছত এটা জেগাত যাম তাতে মই এটা প্লেন কৰিছোঁ কৈ দিওঁ আৰম্ভণিতে মই এটা আইফোন কিনিম বুলি ভাবিছোঁ নতুনকৈ মোৰ কাৰণে নহয় তেখেতৰ কাৰণে তো এটা নতুন আইফোন লেটেষ্টটো চাম আৰু দোকানত গৈ চাম এতিয়া ফাৰ্ষ্ট অনলাইন চোৱা নাই ফাৰ্ষ্ট দোকানত গৈ চাই লওঁ তাৰপিছতে তাত যদি নিমিলে অনলাইন চাম আহি তো তেখেতক মানে এতিয়া আমি অলপ ফুৰি আহিম ফুৰি আহি এতিয়া বাহিৰত মানে বেয়া ৰ'দ ওলাব মন নাযায় তো ফুৰি আহি তাৰপিছত ছাৰপ্ৰাইজটো দিম মানে দোকানত গৈ তো বলকচোন চাওঁ

গৰমটো অনুভৱ হোৱা নাই ন খালি তোমাৰ নাছিলে ন পৰি যাবা ফটো চাইছো থমনিলৈ লগাই দিম এতিয়াই ভাল লাগিছে নাহা নামা যোৱা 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 মই উঠাই দিম যোৱা নহয় একো নহয় দিয়া তোমাক কোনেও নাচাই দিয়া যোৱা নাচাই চাব এতিয়া আমি চানচেট চাই পেলাই আহিলো এতিয়া আমি খোজকাঢ়ি অকণমান খোজকাঢ়োগে ছোৱালী মানৰ ইয়াত মানে ৰেষ্টুৰেণ্টত বহি পেলাই ধৰি লওক টাইম স্পেণ্ড কৰি থকাতকৈ মানে ইয়াত বহি পেলাই শান্তিৰে ধৰি লওক বয় ফ্ৰেণ্ডেই হওক বা নিজৰ হাজবেণ্ডৰ লগতে হওক মানে টাইম স্পেণ্ড কৰি বহুত ভাল লাগিব ন আমাৰো ভাল লাগিছে ইয়াত একদম একদম থাকি দুইটা অঁ ক'ৰবাত বহি লওঁ ন ইমান ধুনীয়া মানে পৰিৱেশটো নহয় বহুত ভাল লাগিছে অঁ বাটটো ব'লা অঁ আৰু এটা কথা ইয়াত মানে চাৰে পাঁচটাৰ পৰা চাৰে আঠটালৈকে ইয়াত এণ্ট্ৰি ফ্ৰী থাকে মানে আপোনালোক আহে যদি সিমান সোনকালে আহিব পাৰে আৰু এনেই বিছ টকাকৈ লয় এজনৰ মানে বহুত ভাল পাব আপোনালোকে আহি পেলাই ৰাতিপুৱা বিশেষ কি ফুল

সবফালে কাপলে মই ইয়াত চিংগল হৈ থাকোঁতে আহিছিলো এতিয়া মোৰ চিন্তা নাই আৰু মোৰ ফাষ্ট ফুড তাৰপিছত বাহিৰা বস্তু একো নাখায় দেই তাৰপিছত এতিয়া আকৌ ঠাণ্ডা বিচাৰি কি বিচাৰি ফুৰিছিলে কেতিয়াবা কেতিয়াবা সদায় চিট ডে হৈ আছে ভাই কাইলৈ পৰা যিম আৰু কাইলৈ শাওনৰ প্ৰথম সোমবাৰ ন প্ৰথম সোমবাৰৰ পৰা প্ৰথম মানে লাইফটো আকৌ নতুনকৈ জিমৰ ষ্টাৰ্ট হ'ব আৰু নিউ ইয়াৰ ৰেজলিউশ্যন আছিলে শাওনৰ ৰেজলিউশ্যন এইবাৰ মিউজিয়াম বন্ধ হৈ গ'ল কেইটালৈকে খোলা থাকে বা ছটা ইয়াতো সাতটালৈকে থাকে ওলাই দিওঁ আৰু ইয়াৰ পৰা আৰু বেলেগ এটা জেগাত যাওঁ ইয়াত বহিবলৈ মানে জেগাই নাই ইমান মানুহ আজি দেওবাৰে যে বেলেগ আৰু এটা জেগাত যাওঁ বোলে তাত পালে ভাল যাওঁ খালে গৰমত এতিয়াই ভাল হ'ব ন

গৰম আইচক্ৰীম আজি ফাৰ্ষ্ট টাইম খাইছিলো ঠাণ্ডা বুলি ভাবিছোঁ আৰু আমাৰ স্কিনটো গোটেই মানে ৰুমটো বন্ধ কৰি দিলে নেকি কেনেকুৱা লাগিছে গৰম সময়ত দাঁতত লাগি আছে তোমাৰ মোৰ পেটেল লৈ গ'ল তোমাৰ তুমি খোৱা খোৱা আৰু তুমি ভাল পোৱা যা সুধান তোমাক বেছিকৈ খাব দিছো ন তুমি যিমান যি দামী বস্তু হ'লে লাষ্টত দাঁত দাদা নিচিনা লাগিছে খোৱা খোৱা তুমিহে সৰু পোৱালি তুমি খোৱা এতিয়া মানুহ অহা আৰম্ভ হৈছে আৰু দেওবাৰে যে সেইটো বেছি মানুহ হৈছে ন আজি মানে বহুত দেৰি হৈ গ'ল চাৰে আঠটা বাচি গ'ল আৰু বেয়া গৰম লাগিলে সেইটো কাৰণে আজি আমাৰ বস্তুটো কিনা নহ'লে তেখেতে গম নাপায় কিন্তু এতিয়ালৈকে মই দিম বুলি হা অনলাইনেই দি দিম আৰু সেইটোত ৰিলায়েন্স ডিজিটেল যাম বুলি ভাবিছিলোঁ নহ'লে আই ডেষ্টী সেইটো মানে এনেকুৱা গৰম এনেকুৱা ভাগৰ লাগিলে সদায় এইকেইদিন বাহিৰতে যোৱা হৈছে সেইটো কাৰণে ভাবিলোঁ এমেজনত দি দিম এনেও প্ৰাইমতো গুৱাহাটীত ওৱান ডে' ডেলিভাৰী আছে ডাইৰেক্ট প্ৰাইমত দি দিম আজি আৰু ৰাতি গম নোপোৱাকৈ দিম তাৰপিছত সেইটো আনবক্সিং ভিডিঅ' দেখাম ছাৰপ্ৰাইজ দিম সেইদিনা কেনেকুৱা লাগে তেতিয়া